Namaskar. News dar batorile swagatam janai studiot Mohitpal Das. Sahok ajir khongbat. Shibokhagor sukapha chikitsaloy kotipokhor udyogot. Khongbat kormikokolor hoite eti mot binimoy anusthan onushtito hoi jay. Sahok amari protibedonti. Shibokhagor sukapha chikitsaloy kotipokhor udyogot. Khongbat kormikokolor hoite eti mot binimoy anusthan onushtito hoi jay. Shibokhagor sukapha চিকিৎসালয়ত নতুনকৈ ট্ৰমা কেয়াৰ টীমৰ দ্বাৰা জৰুৰীকালীন চিকিৎসা সেৱা এক নতুন অধ্যায়ৰ আৰম্ভণি কৰিছে চিকিৎসালয়খনে জৰুৰীকালীন দুৰ্ঘটনাৰ চিকিৎসা সেৱা প্ৰদান কৰিবৰ বাবে এটি বিশেষ চিকিৎসকৰ দল গঠন কৰিছে দলটিত শিৱগড় তথা উজনি অসমৰ জনসাধাৰণ উপকৃত হ'ব পৰাকৈ অস্থিৰোগ স্নায়ুৰোগ শল্য চিকিৎসা তথা ইনটেনচিভ কেয়াৰ আৰু পুনৰ সংস্থাপনৰ বিশেষজ্ঞ চিকিৎসক থাকিব বুলি চিকিৎসালয় কৰ্তৃপক্ষৰ শিৱগড় জিলাৰ সাংবাদিকসকলৰ সৈতে হোৱা এক মত বিনিময় অনুষ্ঠানত এই কথা সদৰি কৰে সুকপা মাল্টি স্পেচিয়েলিটি চিকিৎসালয়ৰ মুখ্য কাৰ্যবাহী বিষয়া ডক্টৰ গৌতম দাসে নতুনকৈ সুকপা চিকিৎসালয়ত আৰম্ভ হোৱা ট্ৰমা কেয়াৰ দলটিয়ে দুৰ্ঘটনাজনিত আঘাত যেনে মূৰৰ গুৰুত্বপূৰ্ণ আঘাত জটিল হাড় ভগা আৰু জীৱনৰ প্ৰতি ভাবুকিপূৰ্ণ জৰুৰীকালীন পৰিস্থিতিসহ বিভিন্ন দুৰ্ঘটনাজনিত আঘাতৰ নিখুঁত তথা দক্ষতাৰে উন্নতমানৰ চিকিৎসা সেৱা উপলব্ধ কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে हमारा जो अस्पताल है वो एक्चुअली हमारा टीम पहले भी है बट हमारा जो नोवा टीम है अभी ड्यूरो सब्सिडी आन होने के वजह से ओके जो गोल्डन आवर इमीडिएटली ट्रीटमेंट के बाद एक घंटे में अगर उसका जो होता है उसका फायदा उठाने के लिए अभी टीम हमारे पास है মেডিচিনত বিভিন্ন বিভাগ থাকে চ' আমাৰ ব্ৰেইন চাৰ্জাৰী বিভাগটো নাছিলে ব্ৰেইন চাৰ্জাৰী বিভাগটো আমি নতুনকৈ আৰম্ভ কৰিলোঁ আৰু সেইকাৰণে আজি আপোনালোকক এই কথাটো জনোৱা হ'ল আৰু ব্ৰেইন চাৰ্জাৰীটো মানে ট্ৰমা টীমৰ এটা বহুত ডাঙৰ এটা কম্পনেণ্ট চ' এতিয়া ধৰক যেনেকৈ আমাৰ ডক্টৰে ক'লে তেওঁ মাহতে এতিয়া কিমানখিনি মানুহ মাথাত দুখ পাই অহা মানুহ অপাৰেশ্যন কৰি চ' এইটো ক্ষেত্ৰত যিটো আমি গ'ল্ডেন আৱাৰ কৈছোঁ সেইটো বৰ ইম্পৰ্টেণ্ট হয় কাৰণ আমাৰ এইটোৱে প্ৰচাৰ কৰিব লাগে যে যিমান সোনকালে পাৰে মানুহখিনি হস্পিটেললৈ আহি আমাৰ ইয়াত চি টি স্কেনৰ এম আৰ আই যিখিনি সুবিধা আছে সেইখিনি উপলব্ধ কৰে আৰু চাৰ্জন আছে তেওঁ যাতে ট্ৰিটমেণ্টটো আৰম্ভ কৰিব পাৰে আৰু এইটো মানে 60 মিনিটটো এইটো নহয় যে চুকা হোৱা বুলি এইটো আপোনালোকৰ সেই মানুহজনে য'ত দুখ পাইছে তাৰে নিয়াৰেষ্ট হস্পিটেলত যাব লাগে হয় এতিয়া ব্ৰেইনত দুখ পোৱা যিকোনো অপাৰেশ্যনটো পোৱা দিগদাৰী কাৰণ ব্ৰেইন বস্তুটো এনেকুৱা যে বহুত বস্তু লাগে আমাৰ যিখিনি কেপাচিটি আছে সেইখিনি আমি 100% এক্সিকিউট কৰোঁ আমাৰ হয়তো এতিয়াই চব নাথাকিব পাৰে কাৰণ ব্ৰেইনত বিভিন্ন ৰকমৰ ৰোগ হয় বিভিন্ন ৰকমৰ আপোনাৰ হাৰ্ডৱেৰ লাগে আমাৰ ধৰক এতিয়া 75% 80% আছে চব নোৱাৰিব পাৰোঁ কিন্তু এটলিষ্ট দুখ মাথাত দুখ পোৱা জীৱনটো হয়তো বচাব পাৰোঁ শিৱসাগৰৰ পৰা অমিত কুমাৰ শৰ্মাৰ ৰিপৰ্ট নিউজ নাও